এয়া কি কৰিছ বেটা? এয়া গৰম পানীত মানে পালেংখিনি অকণ উতলাবলৈ মানে ৰেডি কৰিছো। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক ভালে আছে আৰু ময়ো ভালে আছো। আজি এক নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মানে কি আমাৰ তেজপুৰৰ পৰা বাইদেউ আহিছে, ভিনদেউ আহিছে। আমি যে গৈছিলোঁ ইয়াৰ আগৰ ভিডিঅ'কেইটাত আপোনালোকে যদি চাইছে তেন্তে দেখিছে। তো আজি মানে বাইদেউয়ে ক'লে যে আজি তই ব্লগ এটা বনা। আজি বিশেষ মানে কি কৈ আছো আপোনালোকক, আজি এটা ৰেচিপিৰ ভিডিঅ' হ'ব। আজিৰ মানে ৰেচিপিটো হ'ব আপোনাৰ পালেং পনীৰ, মানে পালেং শাক আৰু পনীৰ দি পেলাই আমাৰ বাইদেউয়ে বনাব। তো আমি এতিয়া ওলাই যাম হেৰি পনীৰ আনিবৰ কাৰণে। তো পনীৰটো আমাৰ ইয়াত নাপায়, পুৰণি গুদামতহে পায়। তো পুৰণি গুদামৰ পৰা আমি পালেং পনীৰটো আনিবলৈ যাম। তো ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। আজি তো ফ্ৰেণ্ডছ চাওক, আহি পেলাই পনীৰ লৈ আহিলো, পনীৰ মোৰ হাতত আছে। এতিয়া পালেং পনীৰ আমি খাম আজি, আৰু বাই ৰেডি হৈ আছে বনাবৰ কাৰণে। পুৰা মানে বস্তু যিখিনি লাগে সেইখিনি বনাব কাৰণে মানে পুৰা ৰেডি কৰি থৈছে বস্তুখিনি, আৰু বাইদেউ বনাব আজি খাম। আৰু এটা কথা কৈ দিওঁ, মোৰ এইটো ৰেচিপি ব্লগ নহয় আপোনালোকে জানেই, কিন্তু বাইদেউয়ে মানে ক'লে যে আজি ব্লগ এটা বনা, মই আজি পালক পনীৰ বনাই খুৱাম। তো আপোনালোককো দেখুৱাম বুলি দেখুৱাবৰ কাৰণে তাই ব্লগটো বনাব ক'লে। চ' মই ব্লগটো বনালো আৰু আপোনালোকে একদম শেষলৈ চাই থাকিব, মজা হ'ব আৰু কেনেকুৱা হয় আপোনালোকক দেখুৱাম। বজাৰ গৈছিলোঁ, বজাৰৰ পৰা পালেং শাক লৈ আহিছিলোঁ আৰু এয়া কাটি কৰি পুৰা একদম ধুনীয়াকৈ চাফা তাফা কৰি ধুই কৰি পেলাই থৈ দিছে। তো ফ্ৰেণ্ডছ এয়া চাওক, একদম পনীৰ ইয়াতে আছে আৰু জলকীয়া, পিঁয়াজ, নহৰু, বিলাহী। আজি বজাৰ গৈছিলোঁ, বিলাহী লৈ আহিলোঁ বজাৰৰ পৰা। এয়া কি কৰিছ বেটা? এয়া গৰম পানীত মানে পালেংখিনি অকণ উতলাবলৈ মানে ৰেডি কৰিছোঁ। সেইখিনি কি গৰম পানী? গৰম পানীত অলপ সময় উতলাব লাগিব, 10 মিনিট উতলাই পেলাই কাঢ়ি পেলাই ঠাণ্ডা হ'লে মিক্সিত মাৰিম এইখিনি। আকৌ মিক্সিত মাৰিব লাগিব। কি হ'ল, কিমান টাইম লাগিব আৰু? আৰু লাগিব অকণ সময়। হে? অকণমান লাগিব সময়। আৰু এয়া কি বনাইছ? সোনকাল কৰ দে, সোনকাল কৰ, জিভা পানী পৰি আছে। এইখিনি পালেংখিনি হৈ গ'ল তৈয়াৰ, অলপ ঠাণ্ডা হ'ব লাগিব, তাৰপিছত নমাই দিলে অলপ ঠাণ্ডা হ'লে মাৰিবি ন? কি কৰিছ এতিয়া? এয়া অকণমান দেচি ঘিত এইখিনি অকণ ভুলি ল'ম। এইখিনি এইটো দেচি ঘি দিছ? দেচি ঘি দিছো, কোনোবাই ইচ্ছা কৰিলে ৰিফাইন তেলো ইউজ কৰিব পাৰে আৰু মিঠা তেলো ইউজ কৰিব পাৰে। এতিয়া ইয়াত মানে পিঁয়াজখিনি দিম প্ৰথমে। অকণমান লৰাই তাৰপিছত নহৰু দিম। নহৰু দিলো, নহৰু দিছ যে এইখিনিও মিক্সিত মাৰিব লাগিব ঠাণ্ডা হ'লে। মানে জিভাৰ পানী এতিয়াই পৰিলে আৰু, মানে কি হোৱাই নাইকিয়া, কিন্তু জিভাৰ পানী এতিয়াই পৰিলে, তামাম খাম আৰু আজি। অলপ ব্ৰাউন হ'লে মানে তাৰপিছত দিম বিলাহী, অকণমান বিলাহীখিনি গলিলে আৰু নুমুৱাই দিম। পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈছে আৰু এতিয়া দিম বিলাহীখিনি। এতিয়া বিলাহী দিবি? বিলাহী দিছো, এইখিনি অকণমান সিজিব লাগিব। বিলাহীখিনি অলপ সিজিলে তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত আৰু মিক্সিত মাৰি দিম। এইখিনি কিমান সময় লাগিব? এই হেৰিখিনি হয় বিলাহীখিনি, হেৰি 5 মিনিটমান লাগিব আৰু। বিলাহীখিনি পুৰা ভাঙি যাব লাগিব নে? অলপ ভাঙিলেই হ'ল আৰু। অলপ ভাঙিলে হ'ব, পুৰা ভাঙি যাব নালাগে, ভাঙিব নালাগে। এইখিনি এতিয়া প্লেট এখনত নজৰাই লৈছোঁ, এইখিনি অকণ ঠাণ্ডা হ'বলৈ দিছোঁ, এইখিনি মিক্সিত মাৰিম আৰু এইখিনিও মিক্সিত মাৰিম, এক্সট্ৰা এক্সট্ৰা কৰোঁ। এতিয়া মিক্সিত মাৰিবলৈ লৈছোঁ, এয়া মাৰিম আৰু মিক্সিত। এতিয়া অকণমান ইয়াত মানে অকণমান পানী মিক্স কৰি ল'ব লাগিব। এইখিনি হৈ গ'ল পালেংখিনি, এতিয়া এইখিনি হৈ গ'ল। বিলাহী আৰু পিঁয়াজ ফুটি যে ভুনিছিলো সেইখিনি মানে ইয়াত মিক্সিত আকৌ মাৰি ল'ম এক্সট্ৰাকৈ, পানী এড কৰিব লাগিব অলপ, তাৰপিছত আকৌ মাৰি ল'ম।
কেৰাহী পাতিছো আৰু এতিয়া মই এখনি তৰকা মাৰিম কোনখিনি এক আৰু দেশি ঘিত মাৰিম কিছু মানে ইচ্ছা কৰিলে ৰিফাইনো ইউজ কৰিব পাৰে মই আগতেও কৈছো ৰিফাইনো ইউজ কৰিব পাৰে আৰু মিঠাতেলো ইউজ কৰিব পাৰে এতিয়া মানে অলপ আমি ডাইট কন্ট্রোল কৰি আছো সেইকাৰণে অলপ দেশি ঘি দিম আৰু মজা আৰু টেষ্টটো কি বেলেগ হয় নেকি হেৰি দিলে এই দেশি ঘিটো দিলে টেষ্টটো বেলেগ হয় নেকি টেষ্টটো বেলেগ হবই আৰু ভাল হয় নে ৰিফাইনতকৈ মানে বা ভাল আমিতো ভাল পাওঁ এতিয়াতো ভালেই লাগে খাই কিন্তু কিছু মানে বেয়াও পাব পাৰে এতিয়া বেছি নহয় একদম অলপ আৰু অলপ দিম বেছি নিদো ফ্ৰেণ্ডছ চাওক এইখিনি আমাৰ নিজৰ ঘৰত উলিওৱা দেশী ঘি এতিয়া ইলাচি লৈছো আৰু দালচেনি আৰু তেজপাত লৈছো ইলাচি দিম প্ৰথমে ইলাচিটো প্ৰথম ভুনি ল'ব লাগে ন ইলাচিটো অকণমান তেলত দি লৈছো তাৰপিছত দিম দালচেনি এটা তাৰপিছত দিম তেজপাত এইটো কি তাৰকা মৰা বুলি কয় তাৰকা মাৰিম আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে গোটা জিৰা দিব পাৰে আমাৰ গুড়ি আছে সেইটো কাৰণে গুড়িয়ে দিম আৰু গোটা জিৰাটো নিদো যদি গোটা জিৰা দিয়ে তেতিয়াহ'লে গুড়ি নিদিলেও হ'ব এইখিনি অলপ ৰঙা হোৱালৈকে অকণমান ভাজিম গেছটো চিম কৰি দিছো অলপ তাৰপিছত এতিয়া দিম পালেকখিনি এইখিনি ৰঙা হৈ গ'ল ন এইখিনি হ'ল এতিয়া পালেকখিনি দিম দি পেলাই অকণমান লৰাব লাগিব দুই মিনিটমান লৰালে হ'ল দুই মিনিটমান লৰাই গেছটো বঢ়াইও দিব পাৰে অকণমান উতল আহিব লাগিব উতল আহিলে দেখোন আপোনালোকে দেখিছে অলপ উতল আহিছে উতল আহিলে তাৰপিছত দিম বিলাহীখিনি বিলাহী যোনখিনি বিলাহী পিঁয়াজ নহৰু এইবিলাক মাৰিছিলো এইখিনি আকৌ দি দিব লাগিব বহুত জ্বলা নিদিবি আকৌ আব্বাই খাব নোৱাৰিব ন তাৰপিছত দিম ধনিয়া পাউডাৰ অলপ লৰাই দিম কাৰণ গোটা জিৰা যেতিয়া তৰকা মাৰোঁতে নিদিলো সেইটো কাৰণে মানে পাউডাৰ জিৰা পাউডাৰ দিম অলপ আৰু মছলা বেছি বেছিকৈ নিদিব অলপ অলপ দিলেই হ'ব এতিয়া ভুনিম এতিয়া কিমান টাইম ভুনিব লাগিব এতিয়া এইখিনি অলপ মানে ৰেডৰ মানে ব্ৰাউন হৈ যাব বস্তুখিনি অলপ ভুনিব লাগিব পানী অকণমান অকণমান দি পেলাই ভুনি থাকিব লাগিব আৰু নিমখ দিছো এতিয়া নিমখ এবাৰ দিলি নেকি আকৌ চাই ল টেষ্ট কৰি চাই ল দুবাৰ নিমখ দিলে চেচে আৰু আপোনালোকে ইয়াত ক্ৰীম দিব পাৰে আৰু বাটাৰো দিব পাৰে তেতিয়া মানে টেষ্টটো ভাল হয় বাটাৰ আৰু ঘি দিলে ঘি আৰু বাটাৰ আৰু ক্ৰীম মানে যিকোনো এটা আৰু তিনিটা নহয় একেকে এইখিনি উলিয়াই ললো পেকেটৰ পৰা এতিয়া এইখিনি যেতিয়া ৰেডি হ'ব মানে ব্ৰাউন হৈ যাব পুৰা সিজি যাব তেতিয়া এইখিনি ঢালি দিম আৰু কিছুমানে যদি ইচ্ছা কৰে ফ্ৰাইও কৰি ল'ব পাৰে আৰু কেঁচাই ঢালিলে বিশেষকৈ মই বহুত ভাল পাওঁ খাই কেঁচাই ঢালিলে বেছি ভাল লাগে ফ্ৰাই কৰিও ল'ব পাৰি ন ফ্ৰাই কৰিও অলপ অলপ ফ্ৰাই কৰিও ল'ব পাৰি কেতিয়াবা মানে ফ্ৰাই কৰি পেলাই বনাই খাই পেলাই চাম কেনেকুৱা লাগে ন চাওক অলপ ব্ৰাউন হৈছে আৰু আৰু অকণমান সময় লাগিব আৰু অকণমান ব্ৰাউন হ'বলৈ তেতিয়া মানে সিজি যাব আৰু এতিয়া মই আকৌ ঢাকোন মাৰি দিছোঁ এনেই হৈ গৈছে আৰু এয়া কালাৰটো অকণমান চেঞ্জ হৈছে আৰু এইখিনি পূৰা সিজি গ'ল আৰু এতিয়া এতিয়া ঢালিম পনীৰ আপোনালোকে পানী মানে যোনটো হিচাপত বেছিকৈ দিব নালাগে আৰু বেছি পনীয়া কৰিব নালাগে এতিয়া আকৌ অকণমান উতলি লওক মই হিচাপত পানী দি দিলোঁ এতিয়া পনীৰখিনি দি দিম অকণমান উতলিবলৈ দিছোঁ
এখানে এটা সিজি গল আর পুরা এটা দিম পনির খিনি পনির খিনি ঢালিম এটা পনির মানে টুকুরা কেটামান ভাঙি ভাঙি দিলে জলখিনি ভাল হয় আর খাবলেও ভাল হয় সেকারণে কেটেকমান ভাঙি দিছো এতিয়া অকণমান উতলিলে আৰু দুই মিনিট লাগিব খিনি হ'ব কাৰণে অকণমান উতল আহিলে নমাই দিম আৰু ফ্ৰেণ্ডছ অলপ সময় পিছতে পালক পনীৰ এতিয়া হৈ যাব আৰু ৰেডি তো এয়া চাওক পালক পনীৰ ৰেডি হৈ গ'ল হ্যাঁ হৈ গ'ল নেকি খিনি হৈ গ'ল আৰু এতিয়া নমাই দিম অ এতিয়া নমাই দিবি ন এতিয়া হৈ গ'ল আৰু অ বঢ়িয়া তেতিয়া হলে তো ফ্ৰেণ্ডছ এতিয়া পালক পনীৰ পুৰা ৰেডি হৈ গ'ল অলপ সময় পাছতে আৰু খাম আৰু ভাত খোৱা সময় হোৱা নাইকিয়া অলপ সময় পিছতে ভাত খোৱা সময় হৈ গ'লে একদম ধুনীয়াকৈ খাম আৰু কেনেকুৱা হৈছে আপোনালোকে জনাব পালক পনীৰটো আৰু আপোনালোকে বনাবলৈ যদি চেষ্টা কৰে তেতিয়াহ'লে ধুনীয়াকৈ আপোনালোকে বনাব পাৰে এইটো ভিডিঅ' চাই পেলাই ফ্ৰেণ্ডছ আজি ভিডিঅ'টো চাই পেলাই আপোনালোকে কেনেকুৱা পাইছে জনাব আৰু আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেন্তে লাইক কৰি দিব আৰু কমেণ্ট কৰিবলৈ বিশেষকৈ নেপাহৰিব আৰু মোৰ চেনেলটোলৈ যদি আপোনালোকে নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা বেল আইকনটোও দবাই দিব কাৰণ বেল আইকনটো দবাই দিলে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিব চাব পাৰিব তো ধন্যবাদ